বন্ধুসকলে আপোনালোকে দেখি আছে তিনিচুকীয়া জিলাৰ কাকোপথাৰ অঞ্চলৰ এখন খুব আকৰ্ষণীয় বিহু, কাকোপথাৰ কেন্দ্ৰীয় ৰঙালী বিহুৰ সাংস্কৃতিক শোভাযাত্ৰা, বাইৰাহনীয়া সাংস্কৃতিক শোভাযাত্ৰা আপোনালোকক দেখুৱাই আছোঁ, আপোনালোকে চাই থাকক ভিডিঅ'টো। কাকোপথাৰ কেন্দ্ৰীয় ৰঙালী বিহুৰ আজি দ্বিতীয় দিনাৰ আকৰ্ষণীয় কাৰ্যসূচী সাংস্কৃতিক শোভাযাত্ৰা, য'ত আছে বিভিন্ন জাতি জনগোষ্ঠীৰ সমাহাৰ, সকলোবিলাক পাব, কেৱল আমাৰ লগত চাই থাকক। Thank you.
Thank you.
পাইছো নাই কিয় তো নাচিছা বন্ধু আছে অবস্থা বেয়া হয়ে গেছে তামাম রোদ বন্ধুসকল ইয়াত দেখিছে সাংস্কৃতিক শোভাযাত্রা ইতিমধ্যে সমাপ্ত হবলৈ গৈ আছে ভাই মারিবা মারি থাকা বঢ়িয়া একেবাৰে নিগমকে গৈ আছে অলপ ফুৰ্তি কৰক ঠাণ্ডা পৰিৱেশ এফালে এইফালে ঠাণ্ডা পৰিৱেশটো ঠাণ্ডা হৈ গৈছে এফালে ভাল লাগে